नमस्कार स्वागतम यह फाइनल रिपोर्ट स्टूडियोत मैं प्रांचल एटी बिटंग खबर नागालैंडर सांकित भयंकर पथ दुर्घटना दुर्घटना थीताते मृत्यु अहमर दुई युवकर नियंत्रण हेरवाय स्कूटी सह द खाओत पड़े दुई युवक एतिया उद्धार हुआ ना युवक दुजनर परिचय युवक दुजनर पर अवश्य उद्धार करा हुआ एखन आरसी आरसीर तथ्य अनुसार स्कूटीखनर गराकी टियक हांसरा सांगमाय गांवर पल्लवी बरा या সংঘটিত পথ দুর্ঘটনার খবর নাগালেন্ডৰ সাংকিত সংঘটিত হৈছে এই ভয়ংকর পথ দুর্ঘটনা থিতাতে মৃত্যু হৈছে অসমৰ দুই যুৱকৰ নিয়ন্ত্রণ হেৰুৱাই স্কুটি সহ দ খাওইত পৰে দুই যুৱক এতিয়াও উদ্ধার হোৱা নাই যুৱক দুজনৰ পৰিচয় কিন্তু যিখন আৰচি উদ্ধার হৈছে যুৱক দুজনৰ পৰা তাত লিখা আছে পল্লৱী বৰাৰ নাম হাঁসৰাৰ বাসিন্দা পল্লৱী বৰা মহানগৰীৰ মদঘৰিয়াত বৃহৎ পৰিমাণৰ গুটখা জব্দ জব্দ প্ৰায় 50 লাখ টকাৰ 100 কাৰ্টন ৰজনীগন্ধা আৰক্ষীৰ জালত অৰুণ ৰয় নামৰ এটা চোৰ 30 এপ্ৰিলত বামুনি মৈদামৰ গুদামৰ পৰা চুৰি হৈছিল গুটখাখিনি সানমাৰি আৰক্ষীয়ে উদ্ধাৰ কৰে চুৰি গুটখাখিনি মহানগৰীৰ মদঘৰিয়াত বৃহৎ পৰিমাণৰ গুটখা জব্দৰ খবৰ জব্দ হৈছে প্ৰায় 50 লাখ টকাৰ 100 কাৰ্টন ৰজনীগন্ধা আৰক্ষীৰ জালত অৰুণ ৰয় নামৰ এটা চোৰ 30 এপ্ৰিলত বামুনি মৈদামৰ গুদামৰ পৰা চুৰি হৈছিল এইখিনি গুটখা সানমাৰি আৰক্ষীয়ে পাছত উদ্ধাৰ কৰিছে এই গুটখাখিনি গম পালে যে মালটো চুৰি মাল এজনক ধৰিলে তেওঁ লৈ আহিছে ছয় সাতদিনমান হ'ব গম পোৱা নাই চণ্ডীগড় বিমানবন্দৰতে কংগনা ৰাণাউতৰ দৰে চেলিব্ৰিটি তথা সাংসদক কাণতলীয়া স্বৰ সোধোৱা কুলবিন্দৰ কৌৰৰ পৰিচয় কি কেতিয়াৰ পৰা কুলবিন্দৰে চাকৰি কৰিছে চি আই এছ এফৰ দৰে দেশক সুৰক্ষা দিয়া সংস্থাত কংগনাক স্বৰ সোধাই চৰ্চাত কুলবিন্দৰ কৌৰ কৃষক বিদ্ৰোহক লৈ কৰা মন্তব্যৰ বাবে কুইন কংগনাক পূৰ্ণহতীয়া স্বৰ সোধোৱা কুলবিন্দৰে 2009 চনত যোগ দিছিল চি আই এছ এফৰ চাকৰিত 2021 চনৰ পৰা চণ্ডীগড় বিমানবন্দৰত কৰ্মৰত হৈ আছে কুলবিন্দৰ আনকি চি আই এছ এফৰ হৈ কুলবিন্দৰৰ স্বামীও কৰ্মৰত হৈ আছে একেখন বিমানবন্দৰত দুটা সন্তানৰ মাতৃ কুলবিন্দৰৰ ঘৰ পঞ্জাৱৰ চুলতানপুৰ লোধিত কৃষক আন্দোলনৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত কুলবিন্দৰৰ ভায়েক শ্বেৰ সিং কৃষক নেতা শ্বেৰ সিং কিষাণ মজদুৰ সংঘৰ্ষ কমিটিৰ সাংগঠনিক সম্পাদক আনকি তিনিখন কৃষি আইন বাতিলৰ দাবী চলা বছৰজোৰা সংগ্ৰামত চামিল হৈছিল কুলবিন্দৰৰ মাতৃ সেইবাবেই কংগনাৰ মন্তব্যত ক্ষোভত ফাটি পৰিছিল কুলবিন্দৰ কৌৰ এশ টকাত মহিলা প্ৰতিবাদকাৰীয়ে কৃষক আন্দোলনত যোগ দিয়া বুলি কংগনাই কৰা মন্তব্যৰ ক্ষোভ 4 বছৰে কঢ়িয়াই লৈ ফুৰিছিল কুলবিন্দৰ কৌৰে বৃহস্পতিবাৰে তাৰে বৰ্হি প্ৰকাশ ঘটিল চণ্ডীগড় বিমানবন্দৰত তালাচীৰ সময়ত নিৰ্দিষ্ট ঠাইত ৰখা ট্ৰেড মোবাইলটো থব বিচৰা নাছিল কংগনাই তেতিয়াই বিমানবন্দৰৰ নিৰাপত্তাৰ দায়িত্বত থকা কুলবিন্দৰে পূৰ্ণহতীয়া স্বৰ সোধাই দিলে জনপ্ৰিয় অভিনেত্ৰী তথা সাংসদ কংগনা ৰাণাউতক চি আই এছ এফৰ জোৱান হৈ বিমানবন্দৰত এগৰাকী সাংসদক স্বৰ সোধোৱা ঘটনাই দেশজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বিপৰীতে কংগনাই কুলবিন্দৰ কাণ্ডক পঞ্জাৱৰ সন্ত্ৰাসবাদী কাৰ্যকলাপেৰে ৰিজোৱা ঘটনাটো বহুজনে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰতত কিমান নিৰাপদ বিমান যাত্ৰী বৃহস্পতিবাৰে চণ্ডীগড় বিমানবন্দৰত সংঘটিত ঘটনাৰ পাছত বিমান যাত্ৰীৰ নিৰাপত্তাক লৈ চৰ্চা চলিছে সমগ্ৰ দেশত কংগনাক স্বৰ সোধোৱা কুলবিন্দৰক নিলম্বন কুলবিন্দৰৰ বিৰুদ্ধে চি আই এছ এফ আৰক্ষীৰ গোচৰ
চাকরিপুর নিলম্বিত হওয়ার লগতে দুটা গোচরত নাম সাঙুর খার পাছতো অনুতপ্ত নহয় কুলবিন্দর কর। বিপরীতে চণ্ডীগড় বিমানবন্দরের অবাঞ্ছিত ঘটনাক লৈ এতিয়াও অস্বস্তিত কুইন কঙ্গনা। এনডিএর বৈঠকত অংশ নবলৈ সংবিধান সদনলৈ অহার বাটত সাংবাদিকক দেখি বিরক্ত হল কঙ্গনা রনট। দিল্লিলৈ অহার বাটত চণ্ডীগড় বিমানবন্দরত CISFর জওয়ান কুলবিন্দর কৌরে পূর্ণহতীয়া স্বর সোধাইছিল কঙ্গনা রনটক। এশটকাত কৃষক বিদ্রোহত মহিলা প্রতিবাদকারী সামিল হওয়া বলে কঙ্গনায় টুইট যোগে করা মন্তব্যত ক্ষোভিত হয়েই স্বর সোধা বলে জানাইছিল CISFর জওয়ানগিয়ে। চণ্ডীগড়ের অবাঞ্ছিত ঘটনার পাছত দিল্লীত উপস্থিত হওয়া মাত্রকে সোশিয়াল মিডিয়াত ঘটনাক লৈ প্রতিক্রিয়া ব্যক্ত করেছিল কুইন কঙ্গনাই। और साइड से आकर जो है मुझे मेरे फेस पे हिट किया और गालियां देने लगी। और जब मैंने उनको पूछा कि उन्होंने ऐसा क्यों किया तो उन्होंने कहा कि वो फार्मर्स प्रोटेस्ट को जो है वो सपोर्ट करती हैं। आनके एक घटना उग्रपंथा तथा सन्त्रासवादी कार्यकलाप रिजाइसिल कंगना रनौते। और आई एम सेफ बट माई कंसर्न इज के जो आतंकवाद और उग्रवाद पंजाब में बढ़ रहा है हाउ डू वी हैंडल दैट। বিপরীতে CISF আর আরক্ষীর হেসার পাছতো কিঞ্চিত শঙ্কিত হওয়া নাই নিলম্বিত কুলবিন্দর কর। হিমাচল প্রদেশের মান্ডি সমষ্টির বিপুল ভোটত সংসদলৈ নির্বাচিত হয়ে অহার পাছতে কঙ্গনা রনটে সন্মুখীন হওয়া অপ্রীতিকর পরিস্থিতিক লৈ চর্চা চলিছে সমগ্র দেশতে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। প্রসাধন সামগ্রী ব্যবহার করতে সাবধান হোক আপনি। এবার বাজারত উলাইছে নকল শ্যাম্পু। দুষ্ট চকুর ক্ষতিকারক কেমিক্যাল মিহলি করে ব্র্যান্ডেড কোম্পানির নামত বাজারত মেলি দিছে নকল শ্যাম্পু। নকল শ্যাম্পু বিক্রি করবলে আহি জাগৃদত রাইজর রুখত পড়িল উত্তর প্রদেশের সান বাবু নামৰ এজন বেপারী। ব্র্যান্ডেড সামগ্রী দেখি ভুল না যাব, বাহিরত ব্র্যান্ডেড, ভিতরত নন ব্র্যান্ডেড, দেখাত হাইলাখ ব্র্যান্ডেড জেনে কিন্তু ভিতরত থাকা সামগ্রীখিনি নকল। গাঁয়ে ভূয়ে সুমাইছে নকল শ্যাম্পু, নকল সামগ্রীর গ্রাহক গ্রাম্যাঞ্চলের দোকান পার্লার। দিল্লির নকল শ্যাম্পু বিক্রি হয়েছে রাজ্যের বিভিন্ন প্রান্ত। 50% দামত ব্যবসায়িক বিক্রি করে বাজারত মেলি দিয়া হয়েছে নকল শ্যাম্পু। নকলের তালিকাত কি নাই? ব্র্যান্ডেড কোম্পানির সকলবোৰ শ্যাম্পুই আছে নকলের তালিকাত। গুৱাহাটীকে ধৰি ৰাজ্যৰ নগৰ চহৰৰ একাংশ নামী দামী তথা ব্যয়বহুল বিউটি পাৰ্লাৰতো ব্যৱহাৰ হৈছে এই নকল শ্যাম্পু। জাগিৰোডত নকল শ্যাম্পু বিক্ৰী কৰিবলৈ অহা উত্তৰ প্ৰদেশৰ চান বাবুয়ে নিজেই ক'লে সকলো কথা। নকল সামগ্রীর বিখ্যাত দিল্লির সদর বাজারত আছে নকল শ্যাম্পুর ঘাটি। সেই বাজারের পরাই এই সকল লোকে দেশের লগতে অসমের বিভিন্ন প্রান্তত অতি কম মূল্যত বিক্রি করে আহিছে এই প্রসাধন সমূহ।
বিশেষক সাবুন আর এক প্রকারের কেমিক্যাল মিহলি করে প্রস্তুত করা এই নকল শ্যাম্পু বিভিন্ন ব্র্যান্ডেড কোম্পানির বটলত ভরাই বাজারত বিক্রি করে আহিছে একাংশ দুষ্টচক্রয়। জাকিরুদর এখন দোকানত কম মূল্যত সামগ্রী সমূহ বিক্রি করবলে অহার সময়তে সন্দেহ হওয়াত ব্যক্তিজনক সুধপোছ করে আর তেতিয়াই উলাই পড়ে উরহি গছর উর। আই কলে যে আমার শ্যাম্পু আছে লব নাকি, এনেকুৱা 50% শ্যাম্পুর দাম দি আছে কেনেকে? পিছত মই মানুহজনক খুঁজিলো আপুনি ইমান কম দামত মালটো কেনেকে দি আছে? তেখেতে কলে যে মই ট্রান্সপোর্টত কাম করো, মোৰ ঘৰত অলপ অসুবিধা হৈছে, মই মালখিনি বিক্রি করি মানে সোনকালে ঘৰত যাব লাগে, এটা মোৰ পয়সার বহুত অভাব, আপুনি তাতে অলপ মালটো রাখি দিয়ক। তবে মই মালখিনি ভালকে চালো, তাত দেখা পালো যে বহুত মাল শর্ট এক্সপিরি আছে, কিছুমান মালত মানে ডেট উকুলি গল। পরবর্তী সময়ত জাকিরুদ আরক্ষীক সমজাই দিয়ে এই লোকজনক। এটা প্রশ্ন উত্থাপন হয়েছে রাজ্যত নকল সামগ্রীর রমরমিয়া ব্যবসায় চলাই অহা এনে দুষ্ট চক্রক নিয়ন্ত্রণ করব কোনে? জাকিরুদর পৰা অজয় পালর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ইতিহাস রচিবলৈ সাজু নরেন্দ্র মোদী। 9 জুনত তৃতীয়বারের বাবে দেশের প্রধানমন্ত্রীরূপে শপথ লব নরেন্দ্র মোদীয়ে। জওয়াহরলাল নেহরুর পাছত একেরাহে তৃতীয়বারলৈ প্রধানমন্ত্রী হব মোদী। 73 বছরীয় নরেন্দ্র মোদী হব দেশের অষ্টাদশ লোকসভার প্রধানমন্ত্রী। ভারত মাতা কি। ইতিহাস সৃষ্টি করে তৃতীয়বারলৈ প্রধানমন্ত্রী হব নরেন্দ্র মোদী। মই নরেন্দ্র দামোদর দাস মোদী ঈশ্বর কি শপথ লেতা হু। 9 জুনত তৃতীয়বারের বাবে প্রধানমন্ত্রী রূপে শপথ লব মোদী। ভারত কে সংবিধান কে প্রতি সচ্চি শ্রদ্ধা আর নিষ্ঠা রাখুঙ্গা। নরেন্দ্র মোদী আর এনডিএ সরকারের হ্যাট্রিক। এনডিএ নবনির্বাচিত সাংসদর বৈঠকত সর্বসম্মতিক্রমে মোদী নির্বাচিত হল এনডিএ প্রধানমন্ত্রী পদর নেতারূপে। 73 বছরীয় নরেন্দ্র মোদীয়ে দেশের অষ্টাদশ লোকসভার প্রধানমন্ত্রী রূপে শপথ লব দেওবারে। মই সংঘ কে প্রধানমন্ত্রী কে রূপ মে আপনে কর্তব্যোঁ কা শ্রদ্ধাপূর্বক আর শুদ্ধ অন্তঃকরণ সে নির্বহন করুঙ্গা। জওয়াহরলাল নেহরুর পিছতে একেরাহে তৃতীয়বার প্রধানমন্ত্রী হওয়া দেশের দ্বিতীয়গী প্রধানমন্ত্রী হল নরেন্দ্র মোদী। সংবিধান সদন অর্থাৎ পুরনি সংসদ ভবনের সেন্ট্রেল হলত অনুষ্ঠিত হওয়া সংসদীয় বৈঠকত এনডিএর নেতা হিসাবে মোদীর নাম প্রস্তাব করে রাজনাথ সিংয়ে। ভারতীয় জনতা পার্টিকে সংসদীয় দলকে নেতা এবং এনডিএ কে সংসদীয় দলকে নেতা ও লোকসভা কে নেতা কে রূপ মে মাননীয় নরেন্দ্র মোদী জি কে নাম কা প্রস্তাব করতা। রাজনাথ সিংর প্রস্তাবক সমর্থন জানায় অমিত শাহ আর নীতিন গাডকারিয়ে। এনডিএ সংসদীয় দল কে নেতা কে রূপ মে শ্রীমান নরেন্দ্র মোদী জি কে নাম কা প্রস্তাব রক্ষা হ্যায়, ইসকা মে মন সে সমর্থন করতা হুঁ। एनडीए के नेता और लोकसभा के नेता के रूप में आदरणीय नरेंद्र मोदी जी इनका नाम प्रस्तावित किया है, मैं उसका अनुमोदन करता हूं। निजर भाषणत राजनाथ सिंह कय 1962 सनर पिछत नरेंद्र मोदी इतिहास रचिसे। सारी दुनिया को यह भरोसा हो गया है कि भारत देश विकसित होने के साथ साथ समूचे विश्व को नेतृत्व और नई दिशा देने का सामर्थ्य रखता है। और साथियों, आज देश अपने आप को दशकों के लिए नहीं बल्कि सदियों के लिए मजबूत बनाने की दिशा में अग्रसर हो चुका है। और मैं मानता हूं कि इस काम को और अधिक गति देने के लिए মোদী জি সে বেহতর আর কোই দূসরা নাম নহি হো সকতা। ইসলিয়ে
আনহাতে গাডকাৰীয়ে কয় যে নিজৰ কামেৰে সকলোকে প্ৰভাৱিত কৰিছে মোদীয়ে। উল্লেখযোগ্য যে এনডিএৰ এই বৈঠকত উপস্থিত থাকে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু টিডিপিৰ মুৰব্বী এন চন্দ্ৰবাবু নাইডু, শিৱসেনাৰ একনাথ সিন্ডে, এলজেপি নেতা চিৰাগ পাছৱানো বৈঠকত উপস্থিত থাকে। সবী নৱনিৰ্বাচিত লোকসভা কে মাননীয় সাংসদ সদস্যৰ কা স্বাগত কৰতে হুৱে মই মেৰে প্ৰধানমন্ত্ৰী আদৰণীয় নৰেন্দ্ৰ মোদী জী কো বধাই দেতা হু। বৈঠকৰ পিছতে নৰেন্দ্ৰ মোদী তথা বিজেপি নেতৃত্বৰ জ্যেষ্ঠ বিজেপি নেতা লালকৃষ্ণ আদৱানী, মুৰলী মনোহৰ যোশী, প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক সাক্ষাৎ কৰি আশীষ গ্ৰহণ কৰে। তাৰ পিছতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী জনায় মোদীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এনডিএক ভাৰতৰ ইতিহাসৰ সবাতোকৈ সফল মৰ্চা বুলি অভিহিত কৰিলে নৰেন্দ্ৰ মোদীয়ে। নেতা নিৰ্বাচনৰ পাছত এনডিএৰ তিনি দশকৰ যাত্ৰা স্মৰণ কৰিলে মোদীয়ে। সংখ্যাগৰিষ্ঠতাৰ লগতে দেশ চলাবলৈ সৰ্বসন্মতিৰো প্ৰয়োজন বুলি মন্তব্য কৰে নৰেন্দ্ৰ মোদীয়ে। ভাৰতৰ ইতিহাসৰ আটাইতকৈ সফল মৰ্চা হ'ল এনডিএ। শুকুৰবাৰে সংসদৰ চেণ্ট্ৰেল হলত এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। 2024ৰ লোকসভা নিৰ্বাচনৰ জয় হৈছে এনডিএৰ মহাবিজয়। এনডিএৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীৰূপে আনুষ্ঠানিকভাৱে নিৰ্বাচিত হোৱাৰ পিছতে এনডিএক দেশৰ আটাইতকৈ সফল মৰ্চা বুলি অভিহিত কৰি মোদীয়ে এনডিএৰ সকলো অংশীদাৰী দলক জ্ঞাপন কৰে ধন্যবাদ। সফলতাপূর্বক পার কিয়ে হ্যাঁ আর অ্যালায়েন্স চৌথে টম মে এন্টার কর রহা কি এনডিএ সত্তা প্রাপ্ত করনে কা যা সরকার চলানে কা কুছ দলোঁ কা জমাবড়া নহীঁ হ্যায়। ইয়ে রাষ্ট্র প্রথম কি মূল ভাবনা সে নেশন ফার্স্ট কে প্রতি কমিটেড वैसा ये समूह है। लेकिन आज मैं कह सकता हूं कि भारत के राजनीतिक व्यवस्था में एक ऑर्गेनिक अलायंस है। দেশ চলাবলৈ যিদৰে সংখ্যাগৰিষ্ঠতাৰ প্ৰয়োজন, একেদৰে দেশ চলাবলৈ সৰ্বসন্মতিৰো প্ৰয়োজন বুলি উল্লেখ কৰি মোদীয়ে এনডিএৰ তিনি দশকৰ যাত্ৰা স্মৰণ কৰে। পাঁচ পাঁচ সাল কে তিন টার্ম সফলতাপূর্বক পার কিয়ে হ্যাঁ আর অ্যালায়েন্স চৌথে টার্ম মে এন্টার কর রহা। বিতে দশ বর্ষোঁ মে হমনে এনডিএ কি উসি বিরাসত উসি মূল্যোঁ কো লেকর কে নিরন্তর আগে বড়নে কা আর দেশ কো আগে বড়ানে কা কি এনডিএ কা জো লোক দিখতে হ্যায় না উসমে কমন চিজ নজর আতি হ্যায় और वो है गुड गवर्नेंस। इन सब ने अपने अपने समय में अपने अपने कार्यकाल में जब जब जहां सेवा करने का मौका मिला है गुड गवर्नेंस ये अपने आप पर्यायवाची बन जाता है। और बाकी भी जो फिर पार्टी के वरिष्ठ नेता दक्षिण भारतत एनडीएर प्रति समर्थन बढ़ी से। कर्नाटक, तेलंगाना, तमिलनाडु, केरलार जनताय समर्थन दिसे एनडीए। এনডিএৰ প্ৰধানমন্ত্ৰী পদৰ নেতা হিচাপে পুনৰ দায়িত্ব দিয়াটো মোদীৰ প্ৰতি সকলোৰে বিশ্বাস থকাটো প্ৰতিপন্ন কৰিছে বুলি মন্তব্য কৰে মোদীয়ে। এই বিশ্বাসেই মোৰ বাবে আটাইতকৈ ডাঙৰ পুঁজি বুলি মন্তব্য কৰা মোদীয়ে কয় যে যিকোনো পৰিস্থিতিতে আমি দেশক আগুৱাই নিবলৈ নিৰন্তৰ প্ৰয়াস কৰিম। I can give entire credit for Narendra Modi ji for making India proud globally। NDA सरकार में हम अगले 10 साल में मैं बहुत जिम्मेवारी के साथ कह रहा हूं गुड गवर्नेंस, विकास, नागरिकों के जीवन में क्वालिटी ऑफ लाइफ और मेरा व्यक्तिगत रूप से एक बहुत बड़ा ड्रीम है। मैं लोकतंत्र की समृद्धि को जब सोचता हूं तो मैं चाहता हूं
कि सामान्य मानवी के जीवन में से और खास करके मध्यम वर्ग उच्च मध्यम वर्ग उनके जीवन में से सरकार की दखल जितनी कम हो उतनी लोकतंत्र की मजबूती है। और ये बहुत ही खुशी की बात। न्यूज डेस्क रिपोर्ट न्यूज 18 अहम नॉट ईस्ट। हमें और तेजी से और विस्तार से और तेज गति से আনফালে এন ডি এৰ বৈঠকতে বিৰোধী সমালোচনাৰে থকা খৰকা কৰিলে নৰেন্দ্ৰ মোদীয়ে। গঠনাত্মক ভূমিকা ল'বলৈ বিৰোধীক পৰামৰ্শ দিলে মোদীয়ে। 10 বছৰ পাছতো কংগ্ৰেছে 100খন আসন স্পৰ্শ নকৰাত কটাক্ষ কৰে মোদীয়ে। এন ডি এৰ বৈঠকত বিৰোধীক তুলাধুনা। কংগ্ৰেছক থকা খৰকা কৰিলে মোদীৰ বাক্যবাণী। এন ডি ৱালোকো অন্দাজ নাই হে। ইভিএমৰ পৰা আৰম্ভ কৰি পৰাজয়ৰ গ্লানিলৈ মোদীয়ে পৰামৰ্শ দিলে গঠনাত্মক বিৰোধীৰ ভূমিকা ল'বলৈ। ইন্ডি গঠবন্ধন ৱালে যদি ইভিএম কা বিৰোধ কৰতে হে তো মই সিৰ্ফ এক চুনাৱ কে ৰূপ মে নহীঁ দেখ ৰহা। মই মানতা হুঁ ই লোগ মন সে পিছলি শতাব্দী কে সোচ ৱালে লোগ হে। ইয়ে সবসে সফল। শুকুৰবাৰে এন ডি এৰ বৈঠকত বিৰোধী বিশেষকৈ কংগ্ৰেছক তুলাধুনা দিলে মোদীয়ে। 10 বছৰ পিছতো কংগ্ৰেছে 100খন আসন স্পৰ্শ কৰিব নোৱাৰিলে। কংগ্ৰেছৰ ব্যৰ্থতাৰ উদাহৰণ দি এইদৰে কৰে সমালোচনা। 10 সাল বাদ ভি 10 সাল বাদ ভি কংগ্ৰেছ 100 কে আঁকড়ে কো নহি ছু পাই। কংগ্ৰেছ কে তিন চুনাও জোড়ু इन तीन चुनाव में जितनी सीटें मिली है उससे ज्यादा हमें इस चुनाव में मिली। एनडी वालों को अंदाज नहीं है। धीरे धीरे पहले तो डूब रहे थे अब तेज गति से ये गर्त में जाने वाले हैं। ईवीएम और प्रसंग तो विरोधी तथा कांग्रेस को कटाक्ष करिले मोदीए। निजर भाषण मोदी प्रश्न ईवीएम सन्देह कर सकल इतना मौन हल क्य। ইণ্ডিয়া এলায়েন্সক আধুনিকতাৰ বিৰোধী আখ্যা দিলে মোদীয়ে। ই ভি এম ডিজিটেল পেমেণ্টৰ বিৰোধিতা কৰিছিল বিৰোধী দলসমূহে। ইয়ে লোক তাই কৰকে বেঠে থে কি ভাৰত কে লোকতন্ত্ৰ আৰু লোকতন্ত্ৰ কি প্ৰক্ৰিয়া কে প্ৰতি বিশ্বাসী লোকৰ কা উঠ যায় আৰু লগাতাৰ ই ভি এম কো গালি দে। और मुझे तो लगता था कि शायद इस बार वो ईवीएम की अर्थी निकाल जुलूस निकालेंगे लेकिन 4 जून शाम आते आते उनको ताले लग गए। ईवीएम ने उनको चुप कर दिया। ইপিনে নিৰ্বাচন সমাপ্তিৰ পিছত শাসকীয় পক্ষৰ সাংসদক শুভেচ্ছা নজনাৰ বাবে কংগ্ৰেছক সমালোচনা কৰে মোদীয়ে। মোদীয়ে কয় যে গণতন্ত্ৰ সন্মান কৰা সংস্কাৰ বিৰোধীৰ নাই। আমি গণতন্ত্ৰ সন্মান কৰোঁ। বিৰোধীৰ জয়লাভ কৰা সাংসদকো মোদীয়ে অভিনন্দন জনায়। ৰাষ্ট্ৰৰ হিতৰ উদ্দেশ্য লৈ সংসদলৈ আহিবলৈ বিৰোধীক আহ্বান জনায়। সাথীয়ে ইন লোকৰ কা জো ব্যৱহাৰ ৰহা হে 4 তাৰিখ কে বাদ মই আশা কৰতা থা কি বে লোকতন্ত্ৰ কা সন্মান কৰেংগে লেকিন উনকে ব্যৱহাৰ সে লাগতা হে কি শায়দ उनमें ये संस्कार आए इसके लिए मैं और इंतजार करना पड़ेगा। और तो मैं ज्यादा कुछ कह नहीं सकता। हमें और तेजी से और विस्तार। न्यूज डेस्क न्यूज 18 अहम नॉर्थ ईस्ट। देश के आकांक्षाओं को पूर्ण करने में रत्ती भर भी विलंब नहीं करना। बातों देखते समय बाणिज्यिक बिरतर।